Namaskar Zehin Hokoluke Swagotam Janalo Montu Defense Asamolo eta bhal khobor oi aisu finally ahi gol SSC CAPF Staff Selection Commission Central Arm Police Force Podbilakor finally result ahi goise BSF CISF CRPF SSB and ITBP Result PDF directly video description or dia ase goipina link tut click kori apnaluke Result PDF kikhon apnaloke download koi lok aro katobo PDF fu video description on dia ase. Keneke result check koribo, keneke PDF download koribo video jodi apnalok dekham so video to sompurno rupe sai thakibo aro jodi he apnaloke amar channel loi prothom ba karone ahise tele channel subscribe koi lobo. Video description or direct PDF download kora link to dia ase, link to click kori apnaloke download koi lobo paribo. Video description on G2 SSC CAPF CPO result check for a link. Yes, a link to click up is a paste to Kulkaba to tell pi 4187 the vacancy as a sub inspector SI in Delhi Police and CAPF. So, on a Mukulikura Hosile, a port black yate apnaluke vacancy kini apnoke compaise. BSF আছিল CISF আছিল CISF আছিল CRPF আছিল ITBP আছিল SSB আছিল মানে সাব ইন্সপেক্টর জিডিন CAPF সহ কারণে পদ মুকলি কৰা হৈছিল পাই 4187 আৰু এই পদবিলাকৰ ফাইনালি টাই 1 ৰ ৰিজাল্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকে ৰিজাল্ট চেক কৰিবল হলে তললে স্ক্রল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে ইম্পৰটেন্ট ওয়েবসাইট লিংক ইয়াতে আপোনালোকে দেখিছে SSC CPO 2024 টাই 1 ৰ কাটপা কাটপ মাখন যদি আপোনালোকে চাব বিচাৰে এই কাটপ লিংকটো ক্লিক কৰি ডাউনলোড কৰি লব PDFখন যদি আপোনালোকে রিজাল্ট লিস্টখন ডাউনলোড কৰিব বিচাৰে ইয়াতে আপোনালোকে দেখিছে SSC CPO 2024 টাইৱান রিজাল্ট মেল এণ্ড ফিমেল যদি মেল হয় এই মেল লিস্টত ক্লিক কৰি রিজাল্ট চেক কৰি লব আৰু যদি ফিমেল হয় ফিমেল লিস্টত ক্লিক কৰি আপোনালোকে রিজাল্ট চেক কৰি লব পাৰিব এখন মেল ক্যান্ডিডেটৰ রিজাল্টৰ পিডিএফখন ডাউনলোড কৰি আপোনালোকে ইয়াতে আপোনালোকৰ নামটো চাই লব যদি আপোনালোকে রিটেন এক্সাম দিছে যদি ভাল হৈছে নিশ্চয় আপোনালোকৰ নাম আহিব ইয়াতে লিষ্টখন ধুনিয়াকে আপোনালোকে চাই লব যদি আপোনালোকৰ নাম আছে তেতিয়াহলে এছএছসি সিপিও সিএফ সেন্ট্রাল আর্ম পুলিচ ফোর্স টাইৱানৰ রিটেন এক্সামত পাস কৰিছে এটো আপোনালোকে ইয়াতে চাইকট কৈ লব লগতে এখিনিতে আপোনালোকক জনায়ে থও যে জুনসকল ক্যান্ডিডেটে এসএসসি জিডি কনস্টেবল 2025 ৰ পদবিলাকত যদি এপ্লাই কৰিম বুলি ভাবিছে 5 ছেপ্টেম্বৰ 2024 ৰ পৰা তেতিয়া হলে আপোনালোকে এতিয়া প্ৰায় ভালকে রিটেন এক্সাম কাৰণে তৈয়াৰী কৰিব লাগিব যদি অসমীয়া মাধ্যমৰ রিটেন এক্সাম দিম বুলি ভাবিছে এসএসসি জিডি কনস্টেবল তেতিয়া হলে আপোনালোকৰ বাবে এখন ইবুক বনাইছো অসমীয়া মাধ্যমত যিখন ইবুকত অল সাবজেক্টৰ কোৱেশ্চন এনসুৱা অসমীয়া মাধ্যমত আপোনালোকে ইয়াতে পাই যাব ইয়াতে 2024 চনতে হোৱা কোৱেশ্চন পেপাৰো আপোনালোকে এই ইবুকখনত আপোনালোকে পাই যাব ইয়াতে অল সাবজেক্ট পাই যাব জেনেৰেল ইন্টেলিজেন্ট রিজনিং জেনেৰেল নলেজ জেনেৰেল এৱাৰনেস মেথছৰ গ্ৰামা ইংলিছ গ্ৰামা হিন্দী গ্ৰামা সকলোবিলাকৰ সাবজেক্টৰ কোৱেশ্চন এনসুৱা এই বুকখনত আপোনালোকে পাই যাব যদি এই বুকখন ল'ব বিচাৰে একেবাৰে কম মূল্য দিয়া হৈছে এখনৰ দাম হৈছে 139 কিন্তু আজিৰ বাবে যদি এই বুকখন ল'ব বিচাৰে তেতিয়াহ'লে 120 ৰুপিজ পেমেণ্ট কৰি এই নম্বৰটো ডিছক্ৰিপশ্যনত দি দিয়ক লগালগ হোৱাটছএপ যোগেদি এই বুকখন দি দিয়া হ'ব যদি অসমীয়া মাধ্যমত এক্সাম দিম বুলি ভাবিছে তেতিয়াহ'লে এই বুকখন লৈ লওক আপোনালোকৰ বাবে হেল্পফুল হ'ব সো এইটো আছে যদি ভিডিওটো ভাল পালে সকলো ক্যান্ডিডেটৰ লগত যাতে ভিডিওটো শেয়াৰ কৰি দিয়ক